দাদা ইণ্টাৰনেশ্যনেল ডেবিউ কৰিছে আমাৰ অসমৰ ৰিয়ান পৰাগে আৰু দুটা দল খেলিলে এটা জিম্বাবৱে আৰু শ্ৰীলংকা এতিয়া নেক্সট 6 তাৰিখে বাংলাদেশৰ এগেইনষ্টত মেটচ আছে আপুনি ভাবেনে যে তেওঁ টীমত আহিব নিশ্চয়কৈ মই ভাবোঁ যে অসমৰ ল'ৰা ৰিয়ান পৰাগ এই প্ৰথম যেতিয়া ইণ্টাৰনেশ্যনেল ডেবিউ কৰিছিলে জিম্বাবৱেত তাৰপিছত শ্ৰীলংকা গ'ল আৰু শ্ৰীলংকাত সি ভালেই অলৰাউণ্ডাৰ পাৰফৰ্মেঞ্চ কৰিছে আৰু তাৰপিছতে দিলীপ ট্ৰফি খেলা হ'ল দিলীপ ট্ৰফিটো সি লাষ্ট মেটচত ই 70 ছামথিং এটা স্ক'ৰ কৰিছে মই নাভাবোঁ যে ৰিয়ান পৰাগ বাংলাদেশ টৰৰ পৰা টীমটোৰ পৰা টি টুৱেণ্টি মেটচৰ পৰা আউট হ'ব আৰু ডেফিনেটলি সি পাব লাগে সি এনেকুৱা এজন অলৰাউণ্ডাৰ হয় সি যদি ক্লিক কৰি গ'ল টীমক জিকোৱাৰ তাৰ ক্ষমতাটো আছে চ' এই তিনিখন বাংলাদেশত যিটো ছিৰিজ আছে বাংলাদেশ টীমৰ টি টুৱেণ্টি খেলাত আৰু ৰিয়ানে ডেফিনেটলি পাব আৰু মই ভাবোঁ ৰিয়ান যদি মেইন ইলেভেন খেলে সি ডেফিনেটলি পাৰফৰ্মো কৰিব জিম্বাবৱে চাওক বা শ্ৰীলংকা চাওক কিন্তু অলৰাউণ্ড পাৰফৰ্মেঞ্চ দিছে অঁ মই সেইটোৱে কৈ আছোঁ যে তাৰ পাৰফৰ্মেঞ্চ ষ্টিল ভাল অলৰাউণ্ডাৰ পাৰফৰ্মেঞ্চ এজ এ মানে টি টুৱেণ্টি ফৰ্মেটত ৰিয়ান পৰাগ হি ইজ দ্য ফিটেষ্ট প্লেয়াৰ কাৰণ সি বলিঙো কৰে ৰিচেণ্ট দেখা পালোঁ শ্ৰীলংকাত সি অস্পিন কৰি পেলাই বলিং কৰি পেলাই উইকেটো লৈছে টীমক জিকাইছেও প্লাছ তাৰ বেটিংটোও আছে গতিকে আৰু ফিল্ডিংটো খুব সুন্দৰ গতিকে এনেকুৱা তিনিটা ক্ৰাইটেৰিয়াত তাৰ যিটো প্ৰদৰ্শন মই ভাবোঁ তেনেকুৱা প্লেয়াৰ টি টুৱেণ্টিৰ কাৰণে ফিট হয় আৰু ৰিয়ান পৰাগ ডেফিনেটলি টি টুৱেণ্টি বাংলাদেশ স্তৰত পাব লাগে বাকী দাদা আপোনাৰ ক্ৰিকেট বা স্পৰ্টছ সকলোখিনি আপুনি আপোনালোকে খবৰ ৰাখে নেক্সট আৰু আমাৰ কোনোবা টীম ইণ্ডিয়া আহিবৰ কাৰণে ওচৰত আৰু প্লেয়াৰ আছেনে দাদা অসমত চাওক বৰ্তমানটো মই একো নকওঁ আমাৰ ৰিয়ানে এতিয়া টি টুৱেণ্টি বাংলাদেশৰ খেলক অষ্ট্ৰেলিয়া আছে ইংলেণ্ডত যাওক গোটেইখিনি খেলকহে আমাৰ প্লেয়াৰ ছেট হওক তাৰপিছত এইটো ছিজনটো বহুত গুৰুত্বপূৰ্ণ কাৰণ ৰিয়ান পৰাগ যেতিয়া ইণ্ডিয়া খেলিলে চ' এই ছিজনটো অসমৰ খেলুৱৈসকলৰ বাবে বৰ গুৰুত্বপূৰ্ণ হ'ব টি টুৱেণ্টি ফৰ্মেট আছে 50 অভাৰ আছে 4 ডে ৰঞ্জী ট্ৰফি মেটচ আছে চ' এই তিনিটা ফৰ্মেটত মোৰ এটাই কথা আমাৰ অসমৰ যিখিনি খেলুৱৈ আছে যাতে ভাল পাৰফৰ্মেঞ্চ কৰে আৰু ৰিয়ানক অনুসৰণ কৰক ৰিয়ানে কেনেকৈ ভাৰতীয় দলত স্থান লাভ কৰিছে আৰু মই ভাবোঁ যে নাথাকে বুলি মই নকওঁ আৰু ডেফিনেটলি পাৰফৰ্মেঞ্চে কথা কয় ন যদি পাৰফৰ্মেঞ্চ কৰিব পাৰে তেনেহ'লে ডেফিনেটলি কল আহিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ